নমস্কাৰ বন্ধুসকল, চিহেল পাৰ্চেণ্ট লৈ এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জানিছোঁ। যিসকলে ডি এল এড এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰিছে, ডি এল এডৰ পি টি এক্সামটো যদি আহি আছে, গতিকে তাৰ কাৰণে যিসকলে প্ৰিপেৰেশ্যন কৰিছে তাৰ কাৰণে কেইটামান কুৱেশ্যন লৈ আহিছোঁ। প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যন পেপাৰ, আগতে হৈ যোৱা কুৱেশ্যন, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে, জি কেৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছিলে, বা ইংলিছৰ কিছুমান কুৱেশ্যন হয়তো আছে ইয়াতে, কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে আপোনালোকক দিছোঁ। কুৱেশ্যনবিলাক আপোনালোকে ভালদৰে চাব, ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। গোলকৰ আয়তন, আগতে আহি যোৱা কুৱেশ্যন, গোলকৰ আয়তন কি, এই কুৱেশ্যনটো আহিছিলে। বৰ বেছি টান কুৱেশ্যন কিন্তু নহয়, যদি আপোনালোকে অলপ চেষ্টা কৰে, সহজ কুৱেশ্যন কিন্তু পাছ কৰিবলৈ বহুত সহজ। গোলকৰ আয়তন কি আহিছিলে, এই কুৱেশ্যনৰ সম্পূৰ্ণ সৰুটো হৈ যাব 4/3 πr³। গোলকৰ আয়তন হৈছে 4/3 πr³, গতিকে মনত ৰাখিব গোলকৰ আয়তন। তাৰপিছত নেক্সট কুৱেশ্যন হৈছে জৈৱ বৈচিত্ৰ দিৱস, জৈৱ বৈচিত্ৰ দিৱস কোন তাৰিখে পালন কৰা হয়, এইটো কুৱেশ্যন আহিছিলে। জৈৱ বৈচিত্ৰ দিৱস কোন তাৰিখে পালন কৰা হয়, 22 মে' তাৰিখে জৈৱ বৈচিত্ৰ দিৱস পালন কৰা হয়। জৈৱ বৈচিত্ৰ দিৱস 22 মে' তাৰিখ, গতিকে মনত ৰাখিব 22 মে' তাৰিখে জৈৱ বৈচিত্ৰ দিৱস পালন কৰা হয় প্ৰত্যেক বছৰে। তাৰপিছত নেক্সট কুৱেশ্যন, গেলিলিওৱে কি কৰিছিল, গেলিলিওৱে কি কৰিছিল বুলি কুৱেশ্যনটো আহিছিলে। অপশ্যনত বহুকেইটা কিবা কিবি আছিলে, তাৰ ভিতৰত সম্পূৰ্ণ শুদ্ধৰ এনচাৰ হ'ব টেলিস্কোপৰ বিকাশ কৰিছিলে গেলিলিওৱে। গেলিলিওৱে টেলিস্কোপৰ আৱিষ্কাৰ কৰিছিলে। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন, বৰ বেছি টান কুৱেশ্যন কিন্তু নাহে, আপোনালোকে যদি অলপ চেষ্টা কৰে নিশ্চয় পাছ কৰিব পাৰিব। লেণ্ড অফ ছেভেন হিল, লেণ্ড অফ ছেভেন হিল বুলি কাক কোৱা হয়, লেণ্ড অফ ছেভেন হিল বুলি কাক কোৱা হয়, এই কুৱেশ্যনৰ সম্পূৰ্ণ অৰ্ডেঞ্চ ৰোম, ৰোমক লেণ্ড অফ ছেভেন হিল বুলি কোৱা হয়। গতিকে মনত ৰাখিব লেণ্ড অফ ছেভেন হিল কি, ৰোম, গতিকে মনত ৰাখিব ৰোম, এইটো কুৱেশ্যন মানে আহিছিলে প্ৰিভিয়াছ ইয়েৰত। নেক্সট কুৱেশ্যন, প্ৰেচিডেণ্ট অফ ৰাছিয়া, এইটো হয়তো যোৱাবাৰ অহা কুৱেশ্যন, ৰাছিয়াৰ প্ৰেচিডেণ্ট কোন বুলি আহিছিলে। ৰাছিয়াৰ প্ৰেচিডেণ্টৰ কথা সকলোৱে জানে, কোন আছিলে, ভ্লাডিমিৰ পুটিন, ভ্লাডিমিৰ পুটিন আছিলে ৰাছিয়াৰ প্ৰেচিডেণ্ট, প্ৰেচিডেণ্ট মানে ৰাষ্ট্ৰপতি, গতিকে মনত ৰাখিব ভ্লাডিমিৰ পুটিন আছিলে। তাৰপিছত নেক্সট কুৱেশ্যন, কোনটো অম্ল, অম্ল মানে কি, টেঙা, কোনটো টেঙা, চেনি, নিমখ, বেকিং চ'ডা, ভিনেগাৰ, ইয়াৰ ভিতৰত কোনটো টেঙা হয়, এইটো কুৱেশ্যন কৰিছিলে। এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ দিব ভিনেগাৰ। বেকিং চ'ডাটো হৈছে খাৰ, নিমখটো হৈছে খাৰ, চেনিটো টেঙাটো নহয় বাৰু, গতিকে অপশ্যন থকাৰ পিছত ভিনেগাৰটো সম্পূৰ্ণ উত্তৰ যাব। নেক্সট কুৱেশ্যন, এইটো হৈছে ৰিজনিঙৰ কুৱেশ্যন হৈছে, কোৰ্ট যদি জাজ হয় স্কুলটো কি হ'ব, কোৰ্ট ইজ টু জাজ, স্কুল ইজ টু কুৱেশ্যন মাৰ্ক, স্কুলটো নিশ্চয় এডুকেশ্যন হ'ব, কোৰ্টত যদি জাজ কৰা হয় স্কুলত কি কৰা হয়, শিক্ষা দিয়া হয়, গতিকে এডুকেশ্যন, গতিকে এডুকেশ্যন যিয়ে কৰিব তেওঁলোকৰ এনচাৰ শুদ্ধ হ'ব। নেক্সট কুৱেশ্যন, স্ত্ৰীলিংগ বাছনি, চাওক সহজ কুৱেশ্যন, অসমীয়া গ্ৰামাৰৰ ওপৰত কুৱেশ্যন, স্ত্ৰীলিংগ বাছনি কৰিব দিছে, শালিকা, ভেলেঙী, ৰান্ধনি, চপনীয়া, ইয়াৰ ভিতৰত কোনটো শুদ্ধ হৈ যাব, ভেলেঙীটো, ৰান্ধনিটো যদি হচৈকাৰ নাথাকি দীঘৈকাৰ থাকিলে তেনেহ'লে ৰান্ধনিটো স্ত্ৰীলিংগ হ'লে, কিন্তু ইয়াতে ভেলেঙীটো স্ত্ৰীলিংগ হ'ব, গতিকে সহজ কিন্তু কুৱেশ্যন, যদি আপোনালোকে অলপমান চেষ্টা কৰে নিশ্চয় পাছ কৰিব পাৰিব। নেক্সট, কোনটো গেডিঅ' হিল, কোনটো গেডিঅ' হিল, এই কুৱেশ্যনটো যদি কৰে অপশ্যন থকা পৰা চুন হিল বা গ্ৰেফাইট, চাৰিটা অপশ্যন আছিলে বাৰু, মই দুটা পাহৰি থাকিলোঁ, ইয়াৰ ভিতৰত সম্পূৰ্ণ শুদ্ধ যাব চুন হিলটো, চুন হিলটো হৈছে গেডিঅ' হিল, গ্ৰেফাইটটো হৈছে এটা কাৰ্বন এটা ৰূপ, গতিকে সেইটো হিল নহয়। নেক্সট কুৱেশ্যন, বহুবচন বাছনি কৰা, সহজ কুৱেশ্যন চাওক, বহুবচন বাছনি কৰিব দিছে, আপোনালোকে বহুবচন নাজানে নেকি, বহুবচন নাজানিব আপোনালোকে, বহুবচন বাছনি কৰিব দিছে, গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহে ডি এল এড এক্সামত অসমীয়া সাহিত্যৰ ক্ষেত্ৰত, গতিকে বহুত সহজ, ইজিলি পাছ কৰিব পাৰিব আপোনালোকে যদি অলপমান সময় দিয়ে। নেক্সট কুৱেশ্যন, সাধুকথা পঢ়িলে আৰু শুনিলে শিশুৰ কি গুণৰ বিকাশ ঘটে, সাধুকথাৰ কিতাপ যদি পঢ়ে, সি পঢ়ে বা শুনে শিশুৰ কি গুণৰ বিকাশ ঘটে বুলি যদি কুৱেশ্যন কৰে, এই কুৱেশ্যনৰ সম্পূৰ্ণ উত্তৰ দিব শ্ৰৱণ আৰু পঠন, মানে শুনা শক্তি আৰু পঢ়া শক্তিটো তেওঁলোকৰ বৃদ্ধি পায়, তেওঁলোকৰ সেই গুণৰ বিকাশ ঘটে পঢ়া আৰু শুনা। নেক্সট কুৱেশ্যন, অমিলটো বাছনি কৰা, অমিলটো বাছনি কৰা, ধনশিৰি, দিবাং, সোৱণশিৰি, ব্ৰহ্মপুত্ৰ, ইয়াৰ ভিতৰত সম্পূৰ্ণ শুদ্ধ এনচাৰটো হৈছে ব্ৰহ্মপুত্ৰ, কাৰণ ব্ৰহ্মপুত্ৰ হৈছে ইয়াৰ অসমৰ এটা প্ৰধান নদী আৰু বাকীকেইটা হৈছে ব্ৰহ্মপুত্ৰৰ উপনদী, গতিকে সেইকাৰণে ব্ৰহ্মপুত্ৰটো অমিল আছে, গতিকে মনত ৰাখিব ব্ৰহ্মপুত্ৰটো সেইকাৰণে অমিল হৈ আছে। এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে, আপোনালোকে ভাবি চাওক, এইডছ কিদৰে বিয়পে, এইডছটো সকলোৱে জানে হয়নে, এইডছ বেমাৰটোৰ কথা, এইডছ কেনেদৰে বিয়পে, এই কুৱেশ্যনটো সম্পূৰ্ণ হৈ যৌন সম্পৰ্ক, তেজৰ আদান প্ৰদান, গৰ্ভফুল, গৰ্ভফুল মানে হৈছে কি, সকলোৱে জানে প্ৰেগনেঞ্চি, গতিকে প্ৰেগনেঞ্চি মানে গৰ্ভফুল মানে প্ৰেগনেঞ্চি য'ত হয় ভিতৰৰ অংশটোৰ কথা কৈছে, গতিকে এনেকৈ মনত ৰাখিব। নেক্সট কুৱেশ্যন, এছ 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 এ ফুল ফৰ্ম ইন নিউ এডুকেশ্যন পলিচি, নিউ এডুকেশ্যন পলিচিত এছ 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 এ ফুল ফৰ্ম কি, এইটো সকলোৱে হয়তো জানে, ষ্টেট স্কুল ষ্টেণ্ডাৰ্ডছ অথৰিটি, এছ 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 এ ফুল ফৰ্ম এডুকেশ্যন পলিচিৰ ক্ষেত্ৰত, হয়তো বেলেগ কিবা থাকিলে, বেলেগ কিবাৰ ক্ষেত্ৰত সুধিলে বেলেগো হয়তো হৈ যাব, কিন্তু যিহেতু নিউ এডুকেশ্যন পলিচিৰ ওপৰত সুধিছে, গতিকে ষ্টেট স্কুল ষ্টেণ্ডাৰ্ড অথৰিটি হ'ব এছ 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 এ ফুল ফৰ্ম। নেক্সট কুৱেশ্যন, ডিমাপুৰ কাৰ ৰাজধানী আছিলে,
এইবিলাক বাৰু কুৱেশ্যন সুধিবলগীয়া কুৱেশ্যন নেকি? আপোনালোকে নিজে ভাবি চাওক, ডিমাপুৰ কাৰ ৰাজধানী আছিলে বুলি সুধিছে? কছাৰীসকলৰ, অভিয়াছলি কছাৰীসকলৰ আছিলে। গতিকে যিসকলে জি কে কুৱেশ্যন বৰ্তমান সময়ত পঢ়ি আছে 32,000 নতুন পদৰ কাৰণে, সেই পদৰ কাৰণে জি কে যিয়ে পঢ়ি আছে ইয়াতেও তেনেকুৱা ধৰণৰ জি কে আহিব। কিন্তু অসমীয়া সাহিত্যৰ কিছু বেলেগ কুৱেশ্যন আহিছে। সন্ধি ভাঙাই চাওক, অসমীয়া গ্ৰামাৰৰ কুৱেশ্যন আহিছে, সন্ধি ভাঙা অসমীয়া কুৱেশ্যন আহিছে, সন্ধি ভাঙা সঠিক, সন্ধি ভাঙা সঠিকটো কেনেকুৱা হ'ব? সতি যু ইহ সঠিক সন্ধি ভাঙা, ইয়াতে সন্ধি ভাঙা কুৱেশ্যন আহে। আপোনালোকে নিজেই দেখা পালে অসমীয়া সাহিত্যৰ কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে, লিংগ বাছনি কৰা আহিছে, তাৰপিছত বহুবচন এক বচন এনেকুৱা কুৱেশ্যন আহিছে। গতিকে কেনেকুৱা ধৰণৰ সহজ কুৱেশ্যন, কিন্তু কোন দেশৰ সংবিধান নাই, কোন দেশৰ সংবিধান নাই, এইটো কুৱেশ্যন আহিছিলে। এই কুৱেশ্যনৰ সম্পূৰ্ণ শুদ্ধ আনচাৰ হ'ব ইংলেণ্ডৰ, ইংলেণ্ডৰ সংবিধান নাই বা লিখিত সংবিধান নাই, তেনেকুৱা কোন দেশৰ সংবিধান নাই? ইংলেণ্ডৰ। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে, আপোনালোকে ভাবি চাওক। যিসকলে এতিয়া ভালদৰে প্ৰিপেৰেশ্যন কৰিছে তেওঁলোকৰ কাৰণে গোটেই সহজ। কিমান চনৰ পৰা ব্ৰিটিছে ভাৰতবৰ্ষৰ সম্পূৰ্ণ কাৰ্যভাৰ গ্ৰহণ কৰিছিল, এইটো আৰু সুধিব লগা কথা নেকি? ব্ৰিটিছে কেতিয়াবা ভাৰতবৰ্ষৰ শাসনভাৰ গ্ৰহণ কৰিছিলে 1826 চনৰ পৰা 1947 চনলৈকে, 1826 to 1947, এইখিনি সময় তেওঁলোকে কাৰ্যভাৰ গ্ৰহণ কৰিছিলে। পানীৰ তলৰ কাঁইট, অসমীয়া কুৱেশ্যন, পানীৰ তলৰ কাঁইটৰ শব্দটোৰ অৰ্থ কি? পানীৰ তলৰ কাঁইট মানে হৈছে নেদেখা শত্ৰু, পানীৰ তলৰ কাঁইট মানে হৈছে নেদেখা শত্ৰু। গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকে নিজে ভাবি চাওক, অলপমান সময় দিয়ক নিজক, 2-3 দিন যদিও সময় দিয়ে আপোনালোকে নিশ্চয় পাছ কৰিব পাৰিব। নিৰ উপসৰ্গ যোগ হোৱা শব্দ, উপসৰ্গ কুৱেশ্যন আহিছে, চাওক উপসৰ্গ অনুসৰ্গ এনেকুৱা কুৱেশ্যন আহে। নিৰ উপসৰ্গ কি? নিৰ্ভয়, নিৰ্ভয় উপসৰ্গ যোগ হোৱা শব্দ বিচাৰি পাৰিছে, নিৰ্ভয় এনেকুৱা ধৰণৰ কুৱেশ্যন আহে, ভাবি চাওক। নেক্সট কুৱেশ্যন, ৰোমান সংখ্যাৰ চি ডি মানে কি? ৰোমান সংখ্যাৰ চি ডি, চি ডি মানে কি, এইটো কুৱেশ্যন আহিছিলে। এই কুৱেশ্যনৰ সম্পূৰ্ণ হওঁতে যাব 400, ৰোমান সংখ্যাৰ চি ডি মানে হৈছে 400। এনেকুৱা ৰোমান সংখ্যাৰ এনেকুৱা কিছু অলপ বাৰু কুৱেশ্যন আহিব, অলপ টান কুৱেশ্যন আহিব, কাৰণ ৰোমান সংখ্যাৰ চি ডি বা ৰোমান সংখ্যাৰ 100টো হয়তো জানিব পাৰে, বাকীখিনি হয়তো বহুতে নাজানে। নেক্সট কুৱেশ্যন, নবীকৰণযোগ্য সম্পদ কি? এইটো সুধিবলগীয়া কুৱেশ্যন নেকি বাৰু? কওকচোন, ডি এল এডৰ এক্সামৰ কাৰণে নবীকৰণযোগ্য সম্পদ কি বুলি সুধিছে, এইটো কোনে নাজানে বাৰু? কওকচোন, অপশ্যনত থকাৰ ভিতৰত মাটিটো শুদ্ধ আনচাৰ আছিলে নবীকৰণ অনুমোদনযোগ্য। সুধিবলগীয়া কুৱেশ্যন আপোনালোকে নিজে ভাবি চাওক, ডি এল এডৰ এক্সামত কোন মাটিৰ পানী ধৰি ৰখাৰ ক্ষমতা বেছি, এইটোতো আমি কিবা কি জানি তৃতীয় চতুৰ্থ শ্ৰেণী মাজতে পঢ়ি আহিছিলোঁ। কোন মাটিৰ পানী ধৰি ৰখাৰ ক্ষমতা বেছি? বোকা মাটিৰ নিশ্চয়, বালি মাটিয়ে পানী ধৰি ৰাখিব নোৱাৰে, বোকা মাটিয়ে চবতকৈ বেছি পানী ধৰি ৰাখিব পাৰে। গতিকে সহজ কুৱেশ্যন আহে, আপোনালোকে অলপ সময় দিয়ক, এইকেইদিন যিকেইদিন সময় আছে সেইকেইদিন সময় দিয়ক, নিশ্চয় আৰামছে পাছ কৰিব পাৰিব। উত্তৰ গোলাৰ্ধৰ সকলোতকৈ দীঘল দিন কোনটো? উত্তৰ গোলাৰ্ধৰ সকলোতকৈ দীঘল দিন কোনটো সকলোৱে জানে? 21 জুন তাৰিখ, 21 জুনটো হৈছে সকলোতকৈ দীঘল দিন, সকলোতকৈ দীঘল দিন হৈছে 21 জুন। গতিকে আগতে যিহেতু ভাবিছিলে বহুতে যে তেওঁলোকৰ হাই ছেকেণ্ডেৰীৰ পাৰ্চেণ্টেজ কম আছিলে, যাৰ কাৰণে তেওঁলোকে এক্সামটো দিয়া নাছিলে, কাৰণ হাই ছেকেণ্ডেৰীত পাৰ্চেণ্টটো কম থাকিলে এক্সামটোত বহুত বেছি মাৰ্ক উঠাব লাগে। কিন্তু এতিয়া হৈছে হায়াৰ ছেকেণ্ডেৰী মাৰ্কৰ ওপৰত কোনো কথা নাই, এতিয়া কেৱল এক্সামটো। গতিকে এক্সামটো যদি আপোনালোকে ভালদৰে দিব পাৰিব পাৰে, তেনেহ'লে নিশ্চয় ছিলেকশ্যন হ'ব ডি এল এডৰ কাৰণে, গতিকে নিশ্চয় তেওঁলোক আপোনালোকৰ এডমিশ্যন হ'ব। গতিকে যিকেইদিন সময় আছে বৰ্তমানৰ, সেইকেইদিন সময় যদি আপোনালোকে 2-3 ঘণ্টাকৈ সময় দিয়ে, নিজক সময় দিয়ে, তেনেহ'লে ডি এল এডত আৰামছে পাছ কৰিব পাৰিব, কাৰণ এইবাৰ হাই ছেকেণ্ডেৰী মাৰ্কৰো কোনো ভেলু নাই, অকল এক্সামটোৰ মাৰ্ক। গতিকে বহুত বেছি সুবিধা কিন্তু এতিয়া এইবাৰত, গতিকে আপোনালোকে সুবিধাটো লওক, কিন্তু সুবিধাটো পাওঁতেই লওক, পিছত কিন্তু আকৌ যেতিয়া আকৌ আগৰ নিচিনা কৰিব তেতিয়া কিন্তু আকৌ তাহলে আকৌ প্ৰব্লেম আহি যাব। গতিকে যিটো চান্স পাইছে তেতিয়াই চান্সটো লোৱাটো মানে বেটাৰ হয়।